Sildubi জলপ্ৰপাত গৈ তাতে এবাৰ গা ধোৱাৰ বৰ মন আছে আৰু সেই আগ্ৰহ মনত লৈ আজি এনেদৰে ওলাই আহিলোঁ। গুৱাহাটীৰ পৰা প্ৰায় 90 কিলোমিটাৰ দূৰত থকা এই নিজৰাটো খুবেই লোকপ্ৰিয় হয় আৰু ওচৰৰ ডেকা ল'ৰাবোৰে ইয়াতে আহি খুব ভাল পায় আৰু ইয়াতে বনভোজো কৰে, গাও ধুৱে। আমিও গৈ আছোঁ তাতে গা ধুবলৈ। চাওঁচোন কি হয়, চাই থাকক ভিডিঅ'টো। আৰু কালি আমি ৰাওনা হ'ম নগৰবেৰাৰ পৰা ঘৰলৈ। ৰাতি নিশাটো কটাম বন্ধুৰ ঘৰত নগৰবেৰাত। চেনেলটো ছাবস্ক্ৰাইব কৰিব, সেইখিনিয়ে আশা। থেংক ইউ। কেঁচা গছৰ ফল মূল খাবা। এইটো আপাৰ আছামৰ পৰা যে ল'ৰাটো হৈছে, তেওঁ কি ক'ব? তেওঁ লখিমপুৰ আৰু আমাৰ লোৱাৰ আছামত কি ডিফাৰেঞ্চ পাইছে? মাজত ব্ৰিজ পাৰ হোৱাৰ পিছত ইফালে আৰু মেঘালয় ষ্টাৰ্ট। মেঘালয় মানে হাইৱেৰ পৰা যিটো হাইৱেদি আহি আছে, যিটো ৰাইট চাইডে 5 কিলোমিটাৰমান গ'লে চব মেঘালয়। মানে এতিয়া তুমি যদি ইয়াতে বিয়া পাতা, মেঘালয়ৰ নিয়ম মতে তুমি ইয়াতে থাকি দিব লাগিব। তুমি
এই ল'ৰাটোক স্কুটিখন দি দিব লাগিব, সি লৈ যাব। এখন আহিয়ে থাকে এতিয়া এইফালে চ' আমাৰ ওচৰৰ ছোৱালী চাব নালাগে, বাকী যি কৰা কৰিবা আৰু। বলক তাতে যাই বাকী ভালকে
এইমাত্ৰ হোৱা নাৱৰীয়া আৰু এজন পুৰণা নাৱৰীয়া।